একমাত্র তুমি পুনঃ আহিলা এঠাই নহময় চৰিতে একো কথাতে অৱস্থ মাতৃ সুদূৰৰ ভাই অভিমানী দেৱতাৰ অলংঘ প্ৰাচীৰ মুহূৰ্ততে সন্নাসিত কৰি প্ৰৱেশ কৰিছে মোৰ এই দানৱ বাহিনী। চাই থকা মাত্ৰ তুমি নিয়মৰ পৰা কিমানৰে তোমাৰ পুত্ৰই ধ্বংস কৰি দেৱতা মণ্ডলী উৰুৱাই জনমৰে জয় ধৈৰ্য ভেদ কৰে আজি ভগৱান মণ্ডলে। কেৱল সিমানেই নহয় মাতৃ জ্বলি আছে প্ৰতিহিংসাৰ জ্বলন্ত প্ৰদীপ। লৈ গৈ সেই সতিনীৰ স্বৰ্গ ৰাজ্য মুহূৰ্ততে পুৰি ছাৰখাৰ কৰি দিয়া হয়। হেৰুৱা তুলতে সেই সকলো দেৱতাক স্বৰ্গৰ পৰা তেতিয়াহে পূৰ্ণ হ'ব এই গীতি মনৰ কামনা। তেতিয়াহে পূৰ্ণ হ'ব এই গীতি মনৰ কামনা। যত স্বর্গপুরীর রম্ভা মেনকা